নমস্কাৰ প্ৰিয় দৰ্শক মোৰ নাম পাৰ্থ বৰা আৰু আজি প্ৰাইমছলৈ সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অসমৰ কথা বাদে দিলো গুৱাহাটীত এজাক বৰষুণে গুৱাহাটী বিধ্বস্ত কৰি তোলে মাজনিশাৰ এজাক বৰষুণৰ পিছত গুৱাহাটীবাসীয়ে চিন্তা কৰিব লাগে ৰাতিপুৱাটো কেনেদৰে আৰম্ভ কৰিব ৰাজনীতিবিদে কি কয় ৰাজনীতিবিদে ক'ব প্ৰকৃতিৰ সৈতে যুদ্ধ কৰিব নোৱাৰি আমেৰিকাতো বৰষুণ হয় বা এনে বৰষুণ আগতে কেতিয়াও দেখা নাছিলোঁ এনে বৰষুণ যদি কেতিয়াও দেখা নাছিল গেৰেণ্টি নাই অনাগত দিনত এনেধৰণৰ বৰষুণ নহ'ব এনেধৰণৰ কথাবোৰো আছে বৰষুণ দিলে আমি কি কৰিম এনেধৰণৰ মন্তব্যটো ৰাজনীতিবিদসকলে কৰে গুৱাহাটীৰ ফ্লেশ ফ্লাড কিন্তু 90ৰ আগতে নাছিলে এক প্ৰকাৰ ক'বলৈ গ'লে মানৱৰ হস্তক্ষেপ হিউমেন ইণ্টাৰফেৰেঞ্চৰ কাৰণে গুৱাহাটীৰ আজি এই অৱস্থা কিন্তু আমি ইয়াৰ প্ৰতিকাৰ বিচাৰিব লাগিব দিনে দিনে এই অৱস্থা বাঢ়ি গৈছে ফ্লেশ ফ্লাডৰ ফ্ৰিকুৱেঞ্চি বাঢ়ি গৈছে আমি প্ৰতিকাৰ বিচাৰি আজি এই অনুষ্ঠান আৰম্ভ কৰিছোঁ কিন্তু অনুষ্ঠান আৰম্ভ কৰাৰ আগতে আমাৰ যিসকল পেনেলিষ্ট তেওঁলোকক ইণ্ট্ৰডিউচ কৰি দিয়াৰ আগতে আজি সিদ্ধাৰ্থ ভট্টাচাৰ্য প্ৰাক্তন মন্ত্ৰী যি গুৱাহাটীৰ দায়িত্বত আছিলে গুৱাহাটী উন্নয়নৰ দায়িত্বত আছিলে বৰ্তমান এম এল এ বিধায়ক তেওঁ এই সন্দৰ্ভত বা ছুপাৰ চাকাৰ সন্দৰ্ভত বা গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সন্দৰ্ভত কি মন্তব্য কৰিছিল শুনি লওঁ আহক গুৱাহাটীত ভয়ংকৰ বান চৰকাৰৰ বিৰুদ্ধে সমালোচনাত মুখৰ খোদ শাসকীয় বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী মই ভাবোঁ যে সময়োচিত পদক্ষেপ নোলোৱাৰ বাবেই এই যিটো ভয়াৱহতা এই ভয়াৱহতাটো বৃদ্ধি হৈছে ময়ো গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী আছিলোঁ মোৰ দিনত এনেকুৱা বান কাহানিও হোৱা নাছিল মহানগৰীৰ কৃত্ৰিম বান প্ৰাকৃতিক দুৰ্যোগ নহয় বুলি কৈ বিভাগীয় অকৰ্মণ্যতাক উদঙাই দেখুৱালে প্ৰাক্তন মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই তিনিটা বছৰ মই সেই বিভাগৰে মন্ত্ৰী আছিলোঁ আপোনালোকে যদি চাই মোৰ তিনিটা বছৰত কিন্তু মই এইভাৱে কিন্তু বানপানী হ'বলৈ দিয়া নাছিলোঁ ছুপাৰ চাকাৰ কিনাক লৈ ক্ষুণ্ণ হ'ল সিদ্ধাৰ্থ ভট্টাচাৰ্য কিছু প্ৰক্ৰিয়া হাতত লোৱা হ'ল যিটো প্ৰক্ৰিয়াটো সম্ভৱ নহয় যেনেকৈ ছুপাৰ চাকাৰ মই যেতিয়া মন্ত্ৰী আছিলোঁ মোৰ ওচৰতো তেখেতসকল আহিছিল তেখেতসকলে এটা ডেমনষ্ট্ৰেশ্যন চাই মই ক'লোঁ যে এইটো আমাৰ ইয়াত ফলপ্ৰসূ নহ'ব গতিকে আপোনালোকে আমাক দিব নালাগে আমি মই নল'লোঁ আজিৰ দিনত আমি কি দেখিছোঁ আজিৰ দিনতহে একেই বাল্টিং লৈ পেলাই নলাত নামিয়েতো চাফ কৰিবলগীয়া হৈছে বাৰিষা অহাৰ পূৰ্বে জাবৰ নিষ্কাশন নকৰাৰ বাবে মহানগৰবাসী এনে বিপৰ্যয়ৰ সন্মুখীন হোৱা বুলি মন্তব্য সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বৰষুণ জুলাই মাহত আহিব গতিকে মই যদি জুলাই মাহতহে মই নলা চাফ কৰা আৰম্ভ কৰোঁ তেতিয়াহ'লে সেইটোৱে সমস্যাটো সমাধান নকৰে এইটোৰ কাৰণে অক্টোবৰ মাহমানৰ পৰাই প্ৰস্তুতিটো কৰিব লাগে ডিফুত অনুষ্ঠিত হোৱা বিজেপিৰ কাৰ্যনিৰ্বাহকত অংশগ্ৰহণ কৰিবলৈ যোৱা সিদ্ধাৰ্থ ভট্টাচাৰ্যই নিজ সমষ্টিৰ বান পৰিস্থিতিৰ বুজ ল'বলৈ বুধবাৰে তাৎক্ষণিকভাৱে উভতনি যাত্ৰা কৰে সমষ্টিলৈ ঘূৰি অহাৰ সময়ত নিজ দলৰ চৰকাৰৰ বিৰুদ্ধে দেখুৱালে আক্ৰমণাত্মক ৰূপ অৱশ্যে সিদ্ধাৰ্থ ভট্টাচাৰ্যই স্পষ্ট ভাষাৰে ক'লে মন্ত্ৰী হ'বলৈ নাপায় তেওঁ সমালোচনাত সৰব হৈ উঠা নাই আজি মই এতিয়া মন্ত্ৰী পোৱা নাই বুলি দুখত কোৱা বুলি ক'ব কোনোবাই কিন্তু প্ৰেক্টিকেল যিটো কথা সেইটো হৈছে সুপৰিকল্পনা লাগিব ডিফুৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰিয় দৰ্শক সেয়া আছিল সিদ্ধাৰ্থ ভট্টাচাৰ্য বহুখিনি কথা কৈছে আমি আলোচনা কৰিম আমাৰ এই আলোচনাৰ কাৰণে আমি নিমন্ত্ৰণ কৰি আনিছোঁ আমাৰ ষ্টুডিঅ'লৈ প্ৰদীপ পূজাৰী বিশিষ্ট জলসম্পদ অভিযন্তা ডক্টৰ বিভাস শৰ্মা অধ্যাপক অসম অভিযান্ত্ৰিক মহাবিদ্যালয় নৱজিৎ ভাগৱতী জ্যেষ্ঠ সাংবাদিক নিউজ 18 নেটৱৰ্ক সাগৰময় ফুকন আমাৰ সৈতে সংযুক্ত হ'ব সাগৰময় ফুকন গৱেষক ছাত্ৰ ইউনিভাৰ্চিটি অফ ইয়ৰ্কৰ ইংলেণ্ডৰ ইউনিভাৰ্চিটি অফ ইয়ৰ্কৰ আৰু আমাৰ সৈতে সংযুক্ত হ'ব বিশেষজ্ঞ পি কে শৰ্মা মই পোনে পোনে প্ৰদীপ পূজাৰী ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাব বিচাৰিম পূজাৰী ডাঙৰীয়া আমি কিছুমান হিষ্টৰিকেল মিষ্টেক কৰিছোঁ বিভিন্ন আলোচনা হয় পাহাৰ খান্দি আমি গুৱাহাটীৰ জলাশয়সমূহ পুতিছোঁ কিন্তু সেইবোৰতো আন্দো আমি কৰিব নোৱাৰোঁ গতিকে আপুনি কি মন্তব্য দিব বিচাৰিব আৰম্ভণিতে গুৱাহাটীৰ যি কালিৰ পৰিস্থিতি আজিৰ পৰিস্থিতি চাই মানে একচুৱেলি এতিয়াই বেয়া লাগে যে আমি প্ৰত্যেক বছৰে গুৱাহাটী ফ্লাডৰ পিছত এনেকৈ বহিব লগা হয় কথা পাতিব লগা হয় বিভিন্ন ধৰণত কোনোবাই কৈছে অলপ আগতে শুনিলোঁ ভট্টাচাৰ্যী ডাঙৰীয়াই ক'লে যে 3 বছৰ হোৱা নাছিল এইটো নহয় হৈয়ে আছে তেনেকৈ কিন্তু আমিও মানুহবোৰ এনেই বহি কথা বতৰা পতা হয় কিন্তু আল্টিমেটলি একো নহয় মানে গুৱাহাটীখনৰ এই ফ্লাড যিটো গুৱাহাটী ফ্লাডৰ যিটো উৎপত্তি সেইটো বিশেষ কোনো এটা সাংঘাতিক কথা নহয় বা ইমান বেছি পানীও নহয় আমাৰ কথা হ'ল কি যে এই গুৱাহাটীখন এটা বাতিচেপতা এটা বাতিৰ নিচিনা চাৰিওফালে পাহাৰবোৰ আছে পাহাৰবোৰত অবাধ
পাহাৰৰ কাটিং চলি আছে, মানুহে ঘৰ বনাইছে, কিবা কৰিছে, দখল কৰিছে, অবৈধ কৰিছে, বৈধ কৰিছে, দখল কৰিছে, প্ৰত্যেক দিনাই পাহাৰৰ মাটি আহি আমাৰ নলা নৰ্দমাবোৰ পুতি পেলাইছে। গতিকে এইটো দেখাদেখি কথা যে আমাৰ গুৱাহাটীখনত এই ধৰণৰ কিছুমান ইণ্টাৰফেৰেঞ্চ আছে। নেক্সট আহিল আমাৰ মহানাগৰিকসকল, প্ৰত্যেক দিনাই বস্তু পেলাই আছে, জাবৰ, ভৰলুখন দেখিলেই গম নাপায় যে ভৰলুৰ দাঁতিত এটা সভ্য এটা কমিউনিটিয়ে বাস কৰিছে বুলি গম নাপায়। ভৰলুখনৰ সেই অৱস্থা, খালি প্লাষ্টিক আৰু জাবৰ, য'লৈকে নাযাওঁ খালি প্লাষ্টিক, জাবৰ, গুটখা পেকেট, চিপছৰ পেকেট, সেইটো এটা হ'ল মানৱসৃষ্ট, সেইটো মানৱসৃষ্ট, আৰু পাহাৰৰ ঘৰটো মানৱসৃষ্ট, মানৱসৃষ্ট। আৰু প্ৰকৃতিৰ যিটো সৃষ্ট হৈছে যে হয় যথেষ্ট বৰষুণ হয়, মেঘালয়ত বৰষুণ হয়, সেই পানীখিনি আহে। আমাৰ গুৱাহাটীৰ ড্ৰেইনেজ ছিষ্টেমটো যদি আমি ক'বলৈ কওঁ যে আমি গোটেইটো আমি ভৰলু ডিপেণ্ডেণ্ট, ভৰলু ডিপেণ্ডেণ্ট, যে আমাৰ কথা হ'ল কি ভৰলু, প্ৰত্যেকটো ড্ৰেইনেজৰ বা বানপানী সমস্যাৰ লগে লগে ভৰলু শব্দটো আহে, তাৰমানে ভৰলুৱে পানীটো উলিয়াই দিব লাগিব। কিন্তু ইমান এখন ডাঙৰ মহানগৰ, ইমান অপৰিকল্পিত কথাকাণ্ড, পানী চাৰিওফালৰ পৰা আহিছে, ভৰলু সেই অকণমান চেনেলটোৱে নৈখনৰ পানীখিনি কেনেকৈ উলিয়াই দিব সেইটো অসম্ভৱ কথা। তাৰোপৰি ভৰলু বাম হৈ অৱস্থা নাই, জাবৰে জোঁথৰে গোটেই ভৰলু ঢাকি পেলাইছে, সেইটো ভৰলুৱেদি কৰিব পৰা নাই। এতিয়া কথা হ'ল কি, আমাৰ এই বিজ্ঞান আৰু টেকন'লজিৰ যুগত একটো ভৰলু ডেভেলপমেণ্ট কৰা হোৱা নাই, আৰু দ্বিতীয়তে ভৰলুৰ এটা বিকল্প চেনেল আমি ভাবিব লাগিব যে বিকল্প উপায়ে ভৰলুক বাদ দি আছে। আমাৰ গুৱাহাটীত বহুত কথা আছে, কিছুমান ছাৰ্ভে আগতে হৈছে যে বন্দা নাৰেংগী হৈ এটা কথা কৈছিল যে এটা চেনেল হয়তো ব্ৰহ্মপুত্ৰলৈ পেলাব পৰা যাব, কিন্তু তাত ক'ৰবাত পাম্পিং ইনভল্ভ হ'ব বুলি কৈছে, পাম্পিং ইনভল্ভ হ'লে অলপ পইচা খৰচ হ'বই, ডেফিনেটলি সেইটো হ'ব। তাৰপিছত আমাৰ আৰু এটা আছিল যে মেঘালয়ৰ পৰা অহা যিখিনি পানী সেইখিনি এই ৰাস্তা বিস্তৃতভাৱে আহিম, হয় অকল ভৰলুৱে গুৱাহাটীৰ সেই পানী মানে অন্যান্য চেনেল আমি নিৰ্মাণ কৰাৰ প্ৰয়োজনীয়তা আহি পৰিছে। মই শৰ্মা ডাঙৰীয়া, বিভাস শৰ্মা ডাঙৰীয়া, আপোনাৰ ওচৰলৈ যাব বিচাৰিম। প্ৰতিকাৰৰ কাৰণে এই আলোচনাটো আমি আৰম্ভ কৰিছোঁ। প্ৰতিকাৰ কিন্তু আমাৰ দৃষ্টিত এতিয়ালৈকে প্ৰতিকাৰ গুৱাহাটী ৰাইজে পোৱা নাই, যিহেতু ভুগি আছে, ৰাতি বৰষুণ দিলে দিনত চিন্তা কৰিবলগীয়া হয়। গতিকে ক'ৰবাত নহয় ক'ৰবাত আমি সেই বেমাৰ, যিটো বেমাৰৰ যিটো বেমাৰৰ কাৰণ, সেই কাৰণটো চিনাক্ত কৰিব পৰা নাই নেকি, যাৰ কাৰণে প্ৰতিবাৰে চৰকাৰে, প্ৰশাসনে বা বিশেষজ্ঞসকলৰ কথা নকওঁ, বিশেষজ্ঞসকলৰ কথা পিছলৈ আহিম, ৰং ট্ৰিটমেণ্ট কৰি আছে, ৰং ট্ৰিটমেণ্ট কৰি আছে, একদম সঁচা কথা, যেনে ছুপাৰ চাকাৰ, হয় হয়। তাৰমানে প্ৰথমতে কওঁ, আপুনি আগতে কৈছে এটা ঐতিহাসিক ভুল কিছুমান আমি কৰি থৈছোঁ। হয়, আমি শ্বিলঙৰ পৰা ইয়াতে উঠি আহিলোঁ, যধে মধ্যে ঘৰ বনালোঁ। প্ৰথমতে চাব, এখন যেতিয়া আমি টাউন বা চিটিৰ মাষ্টাৰ প্লেন বনাওঁ, প্ৰথম কথা হ'ল আমি ড্ৰেইনেজবিলাক বনাওঁ, ড্ৰেইনেজ প্লেনিংটো কৰোঁ। প্ৰথমতে ড্ৰেইনেজ প্লেনিং কৰোঁ, তাৰপিছত ৰাস্তা হয়, তাৰপিছত ইউটিলিটি ছাৰ্ভিচ হয়, তাৰপিছত ঘৰবিলাক হয়। আমাৰ গুৱাহাটীত কিন্তু উল্টা, প্ৰথমতে আমি ঘৰ বনাইছোঁ, তাৰপিছত ৰাস্তা, তাৰপিছত যদি কিবাকৈ সুবিধা ওলাল, তাৰপিছত আমি ড্ৰেইনৰ কথা ভাবিছোঁ, ড্ৰেইন যিটো প্ৰথমতে হ'ব লাগে। আচ্ছা, এতিয়া প্ৰতিকাৰৰ কথা কৈছে, মই এইকেইদিন দেখি আছোঁ, যিটো বুৰঞ্জী ভুৰৰ কথা কৈছে, বহুতে কয়তো গুৱাহাটীৰ ৰাজধানী হ'ব লাগিছিল, নগাঁৱত হ'ব লাগিছিল, ক'ৰবাত হ'ব লাগিছিল। এতিয়া চাওক, প্ৰতিকাৰৰ কথা কৈছে, এতিয়া মানে বহুতক দেখিছোঁ, ছ'চিয়েল মিডিয়াতো দেখিছোঁ, অভিযন্তাসকলক খুব গালি পাৰি আছে। কিন্তু মই নিজৰ এজন অভিযন্তা, আমাৰ গাত লাগে, কাৰণ আমি যেতিয়া কিছুমান কথা কওঁ, সেই কথাবিলাক মানুহে কিমানখিনি শুনে, মানুহে শুনাতকৈ চৰকাৰে শুনিব লাগিব, তাকেতো, চৰকাৰে শুনিব লাগিব। এতিয়া চাওক, এই যে বহুতবিলাক সমস্যাৰ মূল কাৰণ কিন্তু ৰাজনৈতিক আৰু সামাজিক, টেকনিকেলটো পিছত আহিব। মই কওঁ গুৱাহাটী ড্ৰেইনেজ সমস্যা ইট ইজ মানে এইটো ৰাজনৈতিক আৰু সামাজিক সেইটো কম্পনেণ্টটো বেছি টেকনিকেলতকৈ। আমাৰ কিছুমান পলিচি মেকিঙত আমাৰ ভুল আছে। এতিয়া চাওক, আমাৰ আপুনি প্ৰতিকাৰৰ কথা কৈছে, তো মই মানে আমাৰ সামাজিক সামাজিক আৰু সেই কথাটো কৈ লওক, সামাজিক আৰু পলিটিকেল, সামাজিক আৰু পলিটিকেল, হয় হয়। এতিয়া চাওক, সদিচ্ছা নাই নেকি, নহয় সামাজিক মই কৈছোঁ। এতিয়া গুৱাহাটীত পাহাৰত যে মানুহবিলাকে ঘৰ বান্ধে, মানুহবিলাকে কিয় ঘৰ বান্ধে? ধনী মানুহ এজনে পাহাৰৰ শ্লোপত ঘৰ বান্ধিব নাযায়, দুখীয়া মানুহ এজনে যায়, তেওঁ জানে তাত ভয় আছে, কিন্তু তেওঁ মানে ডেইলি ব্ৰেড আৰ্ণ কৰা মানুহ, বিকল্প নাই, তেওঁৰ বিকল্প নাই, তেওঁ পাহাৰৰ শ্লোপটো হেলনীয়াটো অকণমান কাটিলে, তাতে ঘৰ বনালে, তাতে আকৌ সেইখিনি তেওঁ মানে মাটিৰ ছাপৰ্টটো নোহোৱা কৰি পেলালে, সেই মাটি খহি পৰিল, তাতে লেণ্ডশ্লাইড হ'ল, মানুহজনৰ ঘৰো ধ্বংস হ'ব পাৰে, সেই মাটিখিনি আকৌ গুৱাহাটীৰ ড্ৰেইনত আহিল। এইটো এটা সামাজিক সমস্যা, এই সামাজিক সমস্যা উপায় টেকনিকেল চলিউশ্যন নহয়, তাৰ সামাজিকভাৱেই কৰিব লাগিব, তাৰ কাৰণে পলিচি লাগিব, ৰাজনৈতিক পলিচি লাগিব।
এতিয়া মানে সমাধানক হেৰিতক সমাধানৰ কথাই আহো যে প্ৰথম কথা হল কি এনেকুৱা হ'ব লাগে যে এই যে পানীবিলাক আহি আছে আমাৰ মানে ভাবধাৰাটো এনেকুৱা হ'ব লাগে যে এৰেষ্ট দেম এট দ্য সোর্স যিমান পানী আছে তাৰ সোর্সতে যদি আমি তাক ধৰি ৰাখিব পাৰোঁ উৎসতে পানীবিলাক ক'ত এইটো নদী ব্ৰহ্মপুত্ৰৰ পানী অহা নাই গুৱাহাটীত আৰু কৃত্ৰিম বান ব্ৰহ্মপুত্ৰ অভাৰফ্ল' এইটো ব্ৰহ্মপুত্ৰ এইটো বৰষুণৰ পানী এটা বৰষুণৰ পানীখিনি আমি আমাৰ দ ঠাইখিনি পূজাৰীদেৱে অলৰেডি কৈ গৈছে বাটিৰ নিচিনা য'ত য'ত দ ঠাই পাইছে তাত পানী সোমাই গৈছে এতিয়া আমি কি কৰিব লাগিব এই যে এই উৎসতে যদি আমি পানীখিনি বন্ধ কৰিব পাৰোঁ কেনেকৈ কৰিম আমাৰ উৎস কি কি পাহাৰৰ পৰা ধান নামি আহে এতিয়া পাহাৰত আমি কি কৰিব লাগিব যে পাহাৰৰ যে তলিত মানে চাৰিতে এটা যে ড্ৰেইন কৰি সেই পাহাৰৰ পৰা নামি অহা পানীখিনি তাতেই আমি যদি সংগ্ৰহ কৰোঁ হয় যদি মানে আহিব দিব নোৱাৰোঁ প্ৰথম প্ৰতিকাৰ মই প্ৰথম প্ৰতিকাৰটো ল'লোঁ দ্বিতীয় প্ৰতিকাৰ মই আহিম মই নৱজিৎ ভাগৱতীৰ ওচৰলৈ আহিব লাগিব প্ৰথম প্ৰতিকাৰ ক'লে আপুনি পাহাৰৰ তলতে আমি ড্ৰেইন সাজিব লাগিব নৱজিৎ ভাগৱতীৰ পিছত আমি স্বৰ্গৰ মই ফুকনৰ ওচৰলৈ যাম আমাৰ সৈতে সংযুক্ত হৈ আছে মই প্ৰথম নৱজিৎ আপোনাৰ পৰা জানিব বিচাৰিম চৰকাৰৰ আঁচনি বিভিন্ন আঁচনি আছে গুৱাহাটী ফ্লাড ফ্ৰী মিছন কিবা কিবি বিভিন্ন দায়িত্ব দিয়া হৈছে জি এম ডি এক দায়িত্ব দিয়া হৈছে জি এম চিক দায়িত্ব দিয়া হৈছে ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টক দায়িত্ব দিয়া হৈছে পি ডব্লিউ ডিয়ে গাৰ্ড ৱাল বনোৱাৰ পি ডব্লিউ ডিৰ দায়িত্ব বিভিন্ন দায়িত্ব ডিচিল্টেশ্যন কৰা ড্ৰেজিং কৰা ড্ৰেইনৰ বিভিন্ন দায়িত্ব এতিয়া কি হৈছে একোতো হোৱা নাই এতিয়া ছুপাৰ চাকাৰকেইখন দেখিছোঁ তাৰে কিছু তাৰ সৈতে জড়িত যিসকল এমপ্লয়ী কৰ্মচাৰী তেওঁলোকে বোলে দৰমহা পোৱা নাই ধৰ্ণা দিছে আৰু ছুপাৰ চাকাৰে যিধৰণে কাম কৰিব লাগিছিলে সেইধৰণে কাম কৰিব পৰা নাই ঘটনাটো কি কাম ভালকৈ কিয় হোৱা নাই প্ৰথম কথা হ'ল প্ৰবল ইচ্ছা নাই ইচ্ছা থাকিলে সকলো সম্ভৱ ইচ্ছাটো কেনেকুৱা তাত স্বাৰ্থ জড়িত আছে নেকি যদি ইচ্ছাটোত কোনো স্বাৰ্থ জড়িত নাই ৰাজহুৱা স্বাৰ্থ কেৱল জড়িত থাকে তেতিয়াহ'লে সকলো সম্ভৱ এই যে শৰ্মা ডাঙৰীয়া কিছু সময় আগতে কৈছে যে উৎসতে বাধা দিব লাগিব উৎসত বাধা দিয়া হৈছিল মেঘালয়ৰ পানী নামি আহোঁতে এই যিখিনি পানী নামি আহে তাৰ চিল্টেশ্যনটো ৰোধ কৰাৰ কাৰণে খানাপাৰাত দুটা পুখুৰী খন্দা হৈছিল হ'ল কিছু বছৰ এতিয়া পুখুৰী দুটাৰ যিখিনি গেট জমা হ'ল সেই গেটখিনি কিন্তু দুবছৰে চাফা কৰা হোৱা নাই অঁ গেটখিনি চাফা কৰিব লাগিব নহ'লে পানীখিনি ক'ত যাব হয় হয় আৰু এইটো ময়ে কোৱা নাই এইটো সিদ্ধাৰ্থ ভট্টে নিজে কৈছে আছে সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰে নিজে কৈছে যে তাত পুখুৰী দুটা চাফা কৰা হোৱা নাই অৰ্থাৎ আমি যেতিয়া দেখিছিলোঁ যে ইয়াৰে ডি চি বিশ্বজিৎ পেগুৱা আহি জইন কৰিছিল তাৰ আগে আগে সেইখিনি সময়তে তেওঁলোকে গৈ তাত নিজে চাইছিল আৰু পুখুৰীকেইটা খন্দা হৈছিল যেতিয়া গুৱাহাটীত বহুত পানী হৈছিল যোৱা তিনি বছৰমানৰ আগত তাৰপিছত তাত এই যিখিনি মেঘালয়ৰ পৰা পাহাৰৰ পৰা নামি আহে সেইখিনিৰ কাৰণে তাত খন্দা হৈছিল যিটো কৈছে যিটো কথা কৈছে যে পূজাৰ ডাঙৰীয়াই যিটো বন্দা জানৰ ফালে নাৰেংগীৰ ফালেৰে উলিয়াই নিয়াৰ কাৰণে নুনমাটিৰ পাহাৰৰ পানীখিনি তাত উলিয়াই নিয়াৰ ব্যৱস্থা কৰা হৈছিল তাত পাম্পিঙো চলাইছে কিন্তু নলাকেইটা চাফা কৰা হোৱা নাছিল যোৱা ন জুনত তাৰে শান্তা মণিকা এখন ৱেলফেয়াৰ ছচাইটি নাৰেংগী অঞ্চলত বানপানী নাছিল এইবাৰ হৈছে হোৱাৰ পিছত তেওঁলোকে অভিযোগ কৰিলে জি এম চিক তাৰপাছত জি এম চিৰ মানুহ ন তাৰিখে গৈছে ন তাৰিখে গৈ তাত তেওঁলোকৰ পানীটো কিয় হ'ল তাত বিচাৰিছে নলা চাফা কৰা হোৱাই নাই এতিয়া নলা চাফা নকৰাটো হ'ল চিল্টেশ্যনটো হ'বই আমি ইয়াত পাহাৰখিনি ৰোধ কৰিব পৰা নাই প্ৰথম কথা তাৰ পৰা বালি বা মাটি খহি আহে বোকা মাটি আহিবই কিন্তু গতিকে বোকা মাটি আহিলে নলা ফটি হৈ যায় আৰু নলা ফটিলে নলা কিন্তু চাফা কৰিব লাগিব চাফা কৰাটো প্ৰধান কাম পূজাৰী ডাঙৰীয়া কোৱাৰ দৰে সেই পলিথিন প্লাষ্টিক নিশ্চিতভাৱে অন্যান্য সেইটোতো আছে সেইটো আমাৰ সামাজিকভাৱে আমি যিখিনি সামাজিক অৰ্থাৎ আমাৰ দোষ আছে আমাৰ দায়িত্ব কি পাতিম বাৰু আমাৰ দায়িত্ব আছে সেইটো কিন্তু প্ৰথমে এইকেইটা কথাই কৈ লৈছোঁ যে প্ৰথমে তেওঁলোকে সময়ত চাফা কৰিব লাগিব আৰু এটা কথা খুব ডাঙৰ কথা যে আপুনি যেতিয়া তাত এডভাৰটাইজমেণ্ট দিব কোনে চাফা কৰিব সেই এডভাৰটাইজমেণ্ট কিন্তু অক্টোবৰ মাহত হৈ যাব লাগে কিয় আমি মাৰ্চ মাহলৈকে ৰৈ থাকিব লাগে অক্টোবৰ মাহত যদি এডভাৰটাইজমেণ্ট হয় দুমাহৰ ভিতৰত তেওঁলোকে দিব পাৰে ৱৰ্ক অৰ্ডাৰ দিব পাৰে তাৰপিছতে খৰালিতে সেই চিল্টেশ্যনৰ কামখিনি তেওঁলোকে চাফা কৰাৰ কাম আৰম্ভ কৰিব পাৰে মহানগৰীত কিন্তু খৰালিতে চাফা কৰা হৈ যায় নিশ্চিতভাৱে আমাৰ ইয়াত কিন্তু যোৱা বছৰ চাফা কৰা নহ'ল যোৱা দুবছৰত এইটো আমি নিউজো হৈছিল যে সময়ত পাহৰি থাকিলে তো সেইটো হ'লেতো নহ'ব নিৰ্দিষ্ট যিখিনি কাম নিয়ম মাফিক আমাৰ যেনে নখ চাফা কৰা নখ কটা চুলি কটা এইখিনি কাম আমি সদায় কৰি থাকিব লাগিব সি বাঢ়িবই চিল্টেশ্যন আহিবই গতিকে আমি সময়ত নকৰিলে এইটো অৱস্থা হ'ব এইটো এদিনত হোৱা নাই কিন্তু
আজির যে যোৱাকালি অর্থাৎ সোমবার যে ঘটনা রাতে বরষুণ আর বরষুণের পরিমাণ অবশ্যই বাড়িছে নিশ্চিতভাবে সোমবারে বরষুণের পরিমাণ বাড়িছে 142% আপনি গ্যারান্টি দিব নোৱাৰে যে এনেকুৱা বরষুণ আর নহব আর নহব বলে কোৱা নোৱাৰে পূৰ্বতে এলার্ট দিয়া হৈছে আজি কাৰ্বিং নামৰ এলার্ট দিয়া হৈছে পূৰ্বতে হৈছিল ইয়া এতিয়া হৈছে ভৱিষ্যতে হৈতে হ'ব হৈতে ইয়াতকৈ অধিক হ'ব সেই বুলি আমি প্রিপেয়ার হৈ নাথাকিম সেইটো হ'ব নোৱাৰে